এতিয়া উন্নয়নৰ কথা কৈ ক্ষমতা দখলৰ দিন উকলিল। জাতি মাটি ভেটৰ শ্লোগান এতিয়া পুৰণি হল। আমাৰ লক্ষ্য হৈছে 3 কোটি 12 লাখ মানুহৰ স্বাৰ্থ সুৰক্ষা কৰা, বৃহত্তৰ অসমীয়া জাতিটোৰ মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষা কৰা। এই নিৰ্বাচন অসমৰ বাবে শৰাইঘাটৰ ক্ষেত্ৰ। এইবাৰ নিৰ্বাচনত বিজেপিৰ হাতত নতুন অস্ত্ৰ, নাম বদৰুদ্দিন আজমল। বদৰুদ্দিন আজমল অসমৰ মুখ্যমন্ত্ৰী হ'ব। অসমখনক তেওঁলোকে আজমল মই কৰি অসমীয়াৰ অস্তিত্ব বিপন্ন কৰিব, এই ভয় এতিয়া ক্ষমতাশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। যেতিয়াই UDFৰ লগত গঠবন্ধন হ'ব তেতিয়া লাহে লাহে এইবিলাক থাকিবনে নাই, অসমৰ সভ্যতা সংস্কৃতি থাকিবনে নাই। আজিতো কিছুদিনৰ পৰা মই দেখিছোঁ অসমৰ সাংবাদিকসকলক লগ পালে আজমলৰ কথা সোধে, কংগ্ৰেছক লগ পালে আজমলক সোধে, বিজেপিক লগ পালে আজমলৰ কথা সোধে। তাৰমানে মিত্ৰতা নহওঁতে আজমল মই হৈয়ে গ'ল গোটেই অসমখন। মিত্ৰতা হ'ব পোৱাই নাই, চৰকাৰ হ'বই পোৱা নাই, চৰকাৰ কৰা নাই, সাংবাদিকে দেখা পালে আজমলৰ কথা সোধে, আপোনাৰ কংগ্ৰেছৰ অফিচত গ'লে আজমল সোধে, বিজেপিক নেতাক লগ পালে আজমল সোধে। তাৰমানে অসমখনক আজমল মই কৰিয়ে পালালে কংগ্ৰেছে, গতিকে তাৰ পৰা আমি ৰাজ্যখনক ৰক্ষা কৰিব লাগিব। জাতি মাটি ভেটৰ শ্লোগান আওৰাই গাদী দখল কৰা বিজেপিয়ে এতিয়া জাতিৰ কথা, মাটিৰ কথা, ভেটৰ কথা পাহৰিছে। পণ্ডিত দীনদয়াল উপাধ্যায় এজন দাৰ্শনিক আৰু সেইজন ব্যক্তিৰ আদৰ্শৰে আমি ভাৰতীয় জনতা পাৰ্টিৰ দল গঠন কৰিছোঁ। আমি যি দৃষ্টিভংগীৰে আমি অসমখন চাবলৈ বিচাৰিছোঁ সেই ঠেক দৃষ্টিভংগীৰ পৰা আমি কিন্তু ওলাই আহিব। অসমীয়া মানুহৰ আবেগক অস্ত্ৰ হিচাপে লৈ 2021ৰ বাবে এতিয়া নতুন শ্লোগান, নতুন নাম, সেয়া বদৰুদ্দিন আজমল। কংগ্ৰেছ আৰু আজমলৰ মিত্ৰতা ঘোষণা কৰাৰ দিনৰ পৰাই বিজেপিৰ নেতা পালি নেতাই প্ৰাকে প্ৰকাৰে প্ৰতিষ্ঠা কৰাৰ চেষ্টা অব্যাহত ৰাখিছে যে আজমল অসমীয়াৰ কাৰণে ভয়াৱহ। সঁচাকৈ আজমল ভয়াৱহ নেকি, সেয়া অসমৰ ৰাইজে বুজি উঠিছে। সাম্প্ৰদায়িক শক্তি হিচাপে আজমল বাহিনী যেনেদৰে ভয়াৱহ, ঠিক তেনেদৰে সাম্প্ৰদায়িক বিজেপিও অসমৰ বাবে ক্ষতিকাৰক। কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতাৰ পিছত এতিয়া খেলি মেলি লাগিছে বিজেপিৰ মিছন 100ৰ অংকত, আৰু সেই অংক পূৰণ কৰাত এতিয়া আজমল হৈ পৰিছে বিজেপিৰ প্ৰধান অস্ত্ৰ। এতিয়া উন্নয়নৰ কথা পাহৰি নিজৰ গাদী ৰক্ষাৰ বাবে বিজেপি আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মূল উদ্দেশ্য হৈছে আজমলক গালি পাৰি এক আৱেগিক পৰিৱেশৰ সৃষ্টি কৰা। হয়তো মন্ত্ৰী ডাঙৰীয়াই পাহৰি পেলাইছে কেইদিনমানৰ আগতে আজমলৰ সহায় লৈ কেইবাখনো জিলা পৰিষদ বিজেপিয়ে দখল কৰাৰ কথা। হয়তো তেখেতে পাহৰি পেলাইছে কংগ্ৰেছ দলত থাকোঁতে বিজেপিক পৰাভূত কৰাৰ বাবে আজমলক সহায় ভিক্ষা খোজাৰ কথা। বিজেপিক আমি ৰখাব খুজিছো, তাত আমি বিচাৰিছো যে UDFএ আমাৰ লগত বুজাবুজি কৰিব নালাগে, এলায়েন্স কৰিব নালাগে, এটলিষ্ট দে শুড নট অপোজ আছ। আজমল ডাঙৰীয়াক মই ৰিকুৱেষ্ট কৰিম, আপোনালোকৰ মঞ্চৰ পৰাই বদৰুদ্দিন আজমল ডাঙৰীয়াক মই ৰিকুৱেষ্ট কৰিম, হুজুৰ আমি ভাবো আপুনি নৰেন্দ্ৰ মোদীৰ লগত ফাইট কৰা উচিত। মন্ত্ৰী মহোদয়, অসমত শাসনৰ বাগজৰী কাৰ হাতত প্ৰদান কৰিব সেয়া অসমীয়া ৰাইজে নিৰ্ধাৰণ কৰিব। কোনো সাম্প্ৰদায়িক ৰাজনৈতিক দলক অসমীয়া ৰাইজে আপোন কৰি নলয়। এই সংকটৰ সময়ত ভয় ভীতি আৰু আৱেগৰ ৰাজনীতিৰে অসমৰ ৰাইজক আভুৱা ভৰা এৰক। আপোনালোকে উন্নয়নৰ কথা কওক, জাতিৰ কথা ভাবক, মাটিৰ কথা ভাবক, নিশ্চয়কৈ মুখ্যমন্ত্ৰী আপুনিও হ'ব পাৰিব মন্ত্ৰী মহোদয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট ভইচ অসম। ইন দ্য কোৱেষ্ট অফ ট্ৰুথ এণ্ড ফেক্টছ টু ডিছিমিনেট দ্য লজিক এণ্ড ডিছকাৰ্ড দ্য প্ৰপাগেণ্ডা, উই ডোণ্ট শিট বেক, উই ডোণ্ট কম্প্ৰমাইজ। ওৱান ৰিজন, ওৱান ভইচ, দ্য নৰ্থ ইষ্ট ভইচ অসম।